মই যেতিয়া আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল টেকনিকেল লেব আছামলৈ স্বাগতম জনাইছোঁ। আজিৰ টাইমত যদি আমি ইনষ্টেণ্ট মেছেজিং এপছৰ কথা কওঁ, তেতিয়া এটা নাম আমাৰ মুখত আগতে আহে, সেইটো হ'ল হোৱাটছএপ। ইয়াক এটা এপছে আজিৰ টাইমত কম্পিটিশ্যন দি আছে, সেইটো হ'ল টেলিগ্ৰাম মেছেজিং এপ। কিছু লোকে টেলিগ্ৰাম এপছৰ কথা আজিও শুনা নাই। আজি মই এই ভিডিঅ'টোত কেইটামান টেলিগ্ৰামৰ কিছু সুবিধাৰ কথা আলোচনা কৰিম আৰু জানিম কিয় টেলিগ্ৰাম বেষ্ট হয় হোৱাটছএপতকৈ। কোনো নতুন ইউজাৰে যদি টেলিগ্ৰাম ইনষ্টল কৰিব বিচাৰে আৰু কেনেকৈ ইনষ্টল কৰে জানিব বিচাৰে, তেতিয়াহ'লে ভিডিঅ'টোৰ শেষত মই টেলিগ্ৰাম কেনেকৈ ইনষ্টল কৰে এটা টিউটৰিয়েল ভিডিঅ' দি দিছোঁ। আহক আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ফাইল শ্বেয়াৰিঙৰ ক্ষেত্ৰত যদি হোৱাটছএপক টেলিগ্ৰাম চাট মেছেঞ্জাৰৰ লগত তুলনা কৰোঁ, তেতিয়া আমি দেখা পাওঁ যে হোৱাটছএপত আমি অনলি 100 MB ফাইলে চেণ্ড কৰিব পাৰোঁ। ইয়াৰ ওপৰৰ চাইজৰ ফাইলবোৰ আমি হোৱাটছএপত চেণ্ড কৰিব নোৱাৰোঁ। আনফালে টেলিগ্ৰামত আমি কোনো ফাইল কম্প্ৰেছ নকৰাকৈ 1.5 GB পৰ্যন্ত এটা ডাঙৰ ফাইল আমি শ্বেয়াৰ কৰিব পাৰোঁ। ইয়াৰ অৰ্থ এইটোৱে যে আপুনি 1.5 GB ফাইল চাইজৰ মুভি এখনৰ ফেমিলি বা ফ্ৰেণ্ডক চেণ্ড কৰিব পাৰে। আপুনি যদি হোৱাটছএপত কাৰোবাৰ লগত চাট কৰিব বিচাৰে, আপুনি আপোনাৰ মোবাইল নম্বৰটো শ্বেয়াৰ কৰিবলগীয়া হয়। বহুতে প্ৰথমবাৰ লগ পোৱা লোকৰ লগত মোবাইল নম্বৰটো শ্বেয়াৰ কৰাত অলপ অসুবিধা ফিল কৰে। কিন্তু টেলিগ্ৰামত আমি এটা সুবিধা পাওঁ যে আপুনি আপোনাৰ নম্বৰটো শ্বেয়াৰ কৰিবলগীয়া প্ৰয়োজন নহয়। তাৰ পৰিৱৰ্তে আপুনি মাত্ৰ আপোনাৰ টেলিগ্ৰামৰ ইউজাৰ নেমটো শ্বেয়াৰ কৰি দিলে হ'ল। আপুনি টেলিগ্ৰামত মাত্ৰ গৈ চাৰ্চ বাৰত ইউজাৰ নেমটো চাৰ্চ কৰি আপুনি চাট কৰিব পাৰে। আপুনি আপোনাৰ ইউজাৰ নেমটো জানিবলৈ হ'লে মেনু বাৰত ক্লিক কৰিব আৰু তাতে দেখিব এটা ছেটিং অপশ্যন আছে, তাতে ক্লিক কৰি দিব। তাতে আপোনাৰ একাউণ্ট ছেকশ্যনত আপোনাৰ ইউজাৰ নেমটো দেখিবলৈ পাব। যদিহে আপুনি দেখিছে যে আপোনাৰ ইউজাৰ নেমটো ব্লেংক হৈ আছে, তেতিয়া আপুনি কি কৰিব, আপোনাৰ ফোন নম্বৰৰ তলত থকা ইউজাৰ নেম লেভেলটোত ক্লিক কৰিব আৰু আপোনাৰ ইউজাৰ নেমটো ভৰাই অ'কে কৰি দিব। দেখিব আপোনাৰ ইউজাৰ নেমটো জেনেৰেট হৈ গৈছে। যদি আপোনাৰ মোবাইল নম্বৰ শ্বেয়াৰ কৰাত অসুবিধা হয়, তেতিয়াহ'লে টেলিগ্ৰাম মেছেঞ্জাৰ আপোনাৰ কাৰণে বেষ্ট হয়। টেলিগ্ৰামত আপুনি সহজতে আপোনাৰ উপযোগী হোৱা যিকোনো ভাল চেনেল বা গ্ৰুপত জইন কৰিব পাৰে। আপুনি মাত্ৰ চাৰ্চ বাৰত আপোনাৰ ভাল লগা টপিকটো চাৰ্চ কৰি দিলে হয়, যিটো আমি হোৱাটছএপত দেখিবলৈ নাপাওঁ। উদাহৰণ হিচাপত আমাৰ নিজা এটা ডিলছ ক্ৰেক নামৰ টেলিগ্ৰাম চেনেল আছে, য'ত আমি অনলাইন শ্বপিঙৰ নতুন ডিল, অফাৰ, প্ৰাইচ ড্ৰপ আদি শ্বেয়াৰ কৰোঁ। যদি আপুনি এতিয়ালৈকে জইন কৰা নাই, তেনেহ'লে জইন কৰক আমাৰ টেলিগ্ৰাম চেনেলটোলৈ। মই টেলিগ্ৰাম চেনেলৰ ডাইৰেক্ট লিংকটো আৰু চাৰ্চ লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে সকলোৱে জানে যে যদি আপুনি হোৱাটছএপত গ্ৰুপ ক্ৰিয়েট কৰে, তেতিয়াহ'লে আপুনি অকল 256 জন লোককহে আপুনি আপোনাৰ গ্ৰুপৰ লগত জড়িত কৰিব পাৰে। কিন্তু টেলিগ্ৰামত আপুনি একো বান্ধোন নোহোৱাকৈ 2 লাখ লোকক আপোনাৰ গ্ৰুপৰ লগত জড়িত কৰিব পাৰে। টেলিগ্ৰামত গ্ৰুপ ক্ৰিয়েট কৰিবলৈ আপুনি মেনুত ক্লিক কৰি নিউ গ্ৰুপ অপশ্যনটোত ক্লিক কৰক। তাতে আৰম্ভণিতে এজন মেম্বাৰক এড কৰি লওক আৰু তলত থকা বাটনটোত ক্লিক কৰক। এতিয়া আপুনি গ্ৰুপটোৰ নাম এটা দিয়ক আৰু তলৰ অ'কে বাটনটোত ক্লিক কৰি দিয়ক। আপুনি দেখা পাব যে আপোনাৰ গ্ৰুপটো ক্ৰিয়েট হৈ গৈছে। আপুনি দেখিবলৈ পাইছে যে আপ টু 2 লাখ মেম্বাৰলৈ আপুনি মেম্বাৰ এড কৰিব পাৰিব। আপোনালোকে জানেনে যে টেলিগ্ৰামত আপুনি এটা এপছৰ জৰিয়তে 10টা একাউণ্ট খুলিব পাৰে। উদাহৰণ হিচাপত আপোনাৰ যদি 2টা বা তাতোকৈ বেছি নম্বৰ আছে আৰু আপুনি মাল্টিপল টেলিগ্ৰাম মেছেঞ্জাৰ এপছত একাউণ্ট খুলিব বিচাৰে, তেতিয়াহ'লে আপুনি এটা টেলিগ্ৰাম এপছতে 10টা একাউণ্ট খুলিব পাৰিব। দ্বিতীয় একাউণ্টটো খুলিবলৈ হ'লে আপুনি মেনুত ক্লিক কৰক। মেনুত ক্লিক কৰাৰ পিছত আপুনি দেখিব আপোনাৰ প্ৰফাইলৰ তলত এটা এড একাউণ্ট বুলি অপশ্যন আছে, তাতে ক্লিক কৰক। আপুনি মাত্ৰ আপোনাৰ দ্বিতীয় নম্বৰটো ভৰাই অ'কে কৰি দিয়ক। আপোনাৰ আৰু এটা নতুন একাউণ্ট ক্ৰিয়েট হৈ যাব। কিন্তু যদি আমি হোৱাটছএপত মাল্টিপল একাউণ্ট খুলিবলৈ যাওঁ, তেতিয়াহ'লে হোৱাটছএপত ক্লোন কৰিবলগীয়া হয়। কাষ্টমাইজেশ্যনৰ ক্ষেত্ৰত যদি আমি টেলিগ্ৰামক হোৱাটছএপৰ লগত তুলনা কৰোঁ, তেতিয়াহ'লে টেলিগ্ৰামত আমি বহুতো বিকল্প পাওঁ। আপুনি ছেটিঙত ক্লিক কৰি চাৰ্ট ছেটিঙত গ'লে হ'ল, আপুনি তাতে কাষ্টমাইজেশ্যনৰ বহুত অপশ্যন পাব। উদাহৰণ হিচাপে মেছেজৰ টেক্সট চাইজ কমাব বঢ়াব পাৰিব, চাৰ্ট বেকগ্ৰাউণ্ড আপুনি চেঞ্জ কৰিব পাৰে আৰু বেলেগ ধৰণৰ কালাৰ থিমৰ অপশ্যন পোৱা যায়। ইয়াৰ উপৰিও আপুনি চাৰ্টখনৰ আৰু চাৰ্ট লিষ্ট ভিউৰ লেআউট চেঞ্জ কৰিব পাৰিব। তলত বহুতো অপশ্যন দেখিবলৈ পাব, আপুনি গোটেইকেইটা অপশ্যন এবাৰ ট্ৰাই কৰি চাব পাৰে।
আজিৰ এই ভিডিঅ'টো এইখিনিয়েই। যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু আপোনাৰ সকলো বন্ধু বান্ধৱীলৈকে ফেচবুক আৰু হোৱাটছএপত শ্বেয়াৰ কৰি দিব। এনেধৰণৰ ভিডিঅ'বোৰ যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰি থ'ব।